নমস্কাৰ সকলোকে আজি ৰাতিপুৱাৰ পৰা কেনেকুৱা গৰম সূৰ্য দেৱতাই পুৰা মুখ মেলি দিছে একেবাৰে তাকে ভিডিঅ'টো আৰম্ভণি কৰোঁ বুলি ভাবিছোঁ দিনটো কি কৰোঁ দেখুৱাই যাম আপোনালোকক চাই যাব আজি ঘৰত আলহী আহিব আলহী মানে মোৰ ননদজনী আহিব আৰু ভাগিন দুটা আহিব গৰমৰ বন্ধ বুলি তাকে এতিয়া বনাওঁ কি বনাওঁ আপোনালোকক দেখুৱাই যাম এয়া পাকঘৰত সোমাই গৈছোঁ বনাবৰ বাবে আৰু এই ভেন্দি কাটি মিলি লৈছোঁ ধুনীয়াকৈ আমাৰ ঘৰত ভেন্দিটো অকমান বেছিকৈ বনোৱা যায় কাৰণ সকলোৱে ভেন্দি খাই ভাল পায় আৰু আনফালে দাইল বনাই আছোঁ তাৰপাছত এয়া মাছ আনিছিলে মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ আৰু মাছ ফ্ৰাই হৈ গ'ল এতিয়া মাছৰ কণীখিনি ভাজি ল'ব ধৰিছোঁ মাছৰ কণীটো আৰু ল'ৰা ছোৱালীখিনিয়ে খাই খুব ভাল পায় আৰু এতিয়া ইয়াতে আকৌ একেলগে মাছখিনি বনাওঁ বুলি ভাবিছোঁ মাছ মছলাৰে বনাম বিলাহী দি আৰু লগতে অকণমান শেষত সৰিয়হ দিম ধুনীয়াকৈ পিঁয়াজ ভাজি ল'লোঁ তাৰপিছত গুড়ি মছলাখিনি দিলোঁ আৰু এতিয়া বিলাহী দি লৈছোঁ আৰু কেঁচা জলকীয়া লগতে আদা নহৰুখিনিও দি ল'লোঁ আৰু শেষত একেবাৰে সৰিয়হখিনি দি দিছোঁ এতিয়া পানী যিমানখিনি লাগে সেইখিনি দি লৈ মাছখিনি ইয়াতে দি দিছোঁ আৰু 5 মিনিটমান পাছত নমাই দিম আৰু মাছখন আনফালে এয়া ব্ৰইলাৰৰ মাংস বইল কৰি লৈছোঁ আৰু এইখন একদম কম মছলাৰে বনাম আৰু কম মছলা মানে মছলা নিদোৱে যেহেতু মাছখন সেনেকৈ বনালোঁ এয়া দিছিলোঁ পিঁয়াজ আৰু অকণমান নহৰু দিছিলোঁ এতিয়া বইল মাংসখিনি ধুনীয়াকৈ ভাজি ল'ব ধৰিছোঁ আৰু সৰু ল'ৰা ছোৱালীয়ে ব্ৰইলাৰ খালে অকণমান বইল কৰি ল'লে ভাল ইয়াতে অলপ জলকীয়া দি দিছোঁ তাৰপাছত এয়া চয়া চচ চয়া চচখিনিৰে এতিয়া 2 মিনিটমান ভাজি ল'ম মাংসখিনি আৰু এনেকৈ বনালে বেছি সময় নালাগে 10 মিনিটমানতে ধুনীয়াকৈ হৈ যায় আৰু ল'ৰা ছোৱালীখিনিয়ে খায়ো খুব ভাল পায় কিন্তু আৰু একেবাৰে শেষত হোৱাৰ আগে আগে ইয়াত টমেটো চচ দি দিছোঁ টমেটো চচখিনি ধুনীয়াকৈ মিলাই লৈছোঁ আৰু ইয়াৰ চাওক ধুনীয়াকৈ হৈ গ'ল মাংসখনো এতিয়া ডাইনিং টেবুলত গোটেইখিনি সজাই বৰাই লৈছোঁ ইহঁতক ভাত দিবৰ বাবে এয়া চিকেন তাৰপাছত এয়া মাছ আৰু এয়া মাছৰ কণী ভাজি ভেন্দি ভাজি তাৰপাছত এয়া দাইল অলপ অলপ উলিয়াই লৈছোঁ আৰু ইহঁতৰ বাবে এতিয়া ধুনীয়াকৈ গোটেইকেইটা ভাত খাব ধৰিছে
চিকু চিকু কেনেকুৱা লাগিছে ভাল লাগিছে মাংসটো ভাল লাগিছে হয় তুমি মাছ নোখোৱা মাছ নাখাওঁ মই মাছ নোখোৱা খাই থাকা দে ধুনীয়াকৈ খোৱা গোটেইকেইটা ৰিয়ান ভাল লাগিছেনে নাই তোমাৰতো সদায় ভালেই হয় হয় নেকি শিকিলে খোৱা তাই কিবা কয় বোলে নকয় কিবা ক'বা ক'ব বিচাৰিছিল ডাঙৰ বাবু মাছটো ভাল লাগিছেনে খোৱা ভাত পানী খাই গোটেইকেইটা আজৰি হ'লোঁ এতিয়া অকণমান ৰেষ্ট কৰিম তাৰপাছত ফ্ৰেছ হৈ কিনে দুলুৰ লগত অকণ ফুৰিব যাম আৰু ধুনীয়াকৈ খালে ভাগিনহঁতে ভাতকেইটা দুলু আৰু ডাঙৰ বাবুৱে ভাল পায় মাছ তেনেকৈ বনালে খায় আৰু সৰু বাবুৱে ভাল পায় মাংস সিহঁতে যেনেকৈ ভাল পায় তেনেকৈ বনালোঁ আজি আৰু খাই খুব ভাল পালে সিহঁতে কিন্তু কেমেৰাত ইমান কথা কৈ থাকিব নিবিচাৰে আৰু লাজ কৰে অকণমান আৰু দুলুকটো মই কৈয়ে আছোঁ তাই এতিয়া কেমেৰাত উঠিবই নোখোজে লাজতে অকণমান পাছত আপোনালোকক দেখুৱাই দিম আৰু ঠিক আছে বাৰু ভিডিঅ'টো চাই থাকিব আৰু আজি দুলু অহাৰ কাৰণে বহুত ভাল লাগিল তাই আজিকালি মা নোহোৱাৰ পৰাই সিমান আহিব নিবিচাৰে মানে আমাক বেয়া পায় নহয় আৰু মানে মাই নাই কাৰণে মাক আহিলে তাই বহুত মিছ কৰে আৰু তাইৰ ঘৰখনত যিহেতু এজনী ছোৱালী আছিল মাৰ আৰু তাইৰ মৰমটো সম্পূৰ্ণ বেলেগ আছিল আৰু সকলোৰে দিয়কচোন আপোনালোকেও জানে মাক আৰু জীয়েকৰ সম্পৰ্কটো সম্পূৰ্ণ বেলেগ তাইৰ আৰু মোৰ বহুত মিল আছে তাইৰ আৰু মোৰ বহুত মৰমো আছে দুয়ো আমি বান্ধৱীৰ নিচিনা কিন্তু যিমান যি নহওক মাকৰ দৰে কোনো হ'ব নোৱাৰে আৰু আমাৰ ঘৰত আহিলে তাই মাক বহুত মিছ কৰে তাইৰ বহুত বেয়া লাগে আৰু মাৰ কাৰণে আৰু প্ৰত্যেক দিনেই তাই মাৰ কাৰণে এবাৰ হ'লেও তাইৰ চকুৰ পানী ওলায় আৰু ঘৰত অহাৰ পিছতো তাইৰ আৰু মনটো বেয়া হৈ যায় বেয়া লাগে আৰু কি কৰিম উপায় নাই ঠিক আছে আজি দিনটো দুলুৰ লগতে বহুত কথা পাতিলোঁ আৰু আমি দিনটো পুৰা ব্যস্ত হৈ থাকিলোঁ ভিডিঅ' কৰাই নহ'ল ন অলপো এতিয়া অকণমান এনেই আপোনালোকক দেখাই দিছোঁ আৰু আমাৰ তিনিজন ভাই ককাৰ মাজত এজনীয়ে ছোৱালী আমাৰ এইজনী আৰু মৰমৰ ননন আৰু দুয়ো একেবাৰে দিনটো পূৰা কথা পাতিলোঁ এতিয়া অকণমান ওলাই যাওঁ আপোনালোকক অকণমান এনেই দেখুৱাই দিলোঁ আৰু এক লাজ কৰি থাকে বহুত কেমেৰাৰ আগত ওলাব বাটকালি যাম ব'ল ঘৰত গ'ল আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু লাইক কৰি দিব আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ তেতিয়াহ'লে আকৌ নতুন ভিডিঅ'ত আপোনালোকক লগ পাই আছোঁ তেতিয়ালৈকে নমস্কাৰ